দুচকুত অযুত সপোন আৰু মনত অদম্য সাহস। সমৰকলৰ কঠোৰ অনুশীলনত ব্যস্ত কলিয়াবৰৰ এদল প্ৰশিক্ষাৰ্থী। কাৰাটেৰে বিশ্বজয় কৰাৰ সপোন দেখিছে কলিয়াবৰৰ শতাধিক প্ৰশিক্ষাৰ্থীয়ে। কলিয়াবৰৰ কুঁৱৰীটোলৰ কাৰাটে প্ৰশিক্ষণ কেন্দ্ৰৰ খেলপথাৰৰ দৃশ্য এয়া। ব্ৰাদাৰ্ছ ফ্লাইট ক্লাবৰ জৰিয়তে প্ৰশিক্ষক ত্ৰিশুল ভূঞে কম দিনৰ ভিতৰতে এই দলটোক প্ৰস্তুত কৰি তুলিছে কাৰাটে প্ৰতিযোগিতাৰ বাবে। 16 ছেপ্টেম্বৰত নগাঁৱত অনুষ্ঠিত আন্তঃক্লাব কাৰাটে চেম্পিয়নশ্বিপত কলিয়াবৰৰ এই দলটোৱে অৰ্জন কৰিছে সফলতা। বিশ্ব চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি 4টা স্বৰ্ণ, 4টা ৰূপ আৰু 8টা ব্ৰঞ্জসহ মুঠ 23টা পদক লাভ কৰে কলিয়াবৰৰ দলটোৱে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ প্ৰশিক্ষাৰ্থীক বিনামূলীয়াকৈ প্ৰদান কৰিছে কাৰাটেৰ প্ৰশিক্ষণ। 33 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল, তাৰে সৰ্বমুঠ 23 গৰাকী ছাত্ৰ ছাত্ৰীয়ে পদক পাবলৈ সক্ষম হৈছে। আৰু যিখিনি যিহেতু গ'ল্ড মেডেল 4জন আৰু চিলভাৰ মেডেল 11জন পাবলৈ সক্ষম হৈছে, সেইখিনি বাকীকেইজন 8জন গ'ল্ড ব্ৰঞ্জ আছিল। কিন্তু যিখিনি গ'ল্ড মেডেল আৰু চিলভাৰ পাইছে তেখেতসকলে আছাম অলিম্পিক এছ'চিয়েশ্যনৰ দ্বাৰা অৰ্গেনাইজ হ'বলগীয়া নৱেম্বৰত গুৱাহাটীত ষ্টেট কাৰাটে চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলৈ বিশেষ সুবিধা পাইছে। কলিয়াবৰৰ পৰা দীপাকৰ দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।